প্ৰথমে মই সংগীতাই আপোনালোক সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে ভাপত দিয়া পিঠা ৰেচিপি এটা লৈ আহিছোঁ। এই ভাপত দিয়া পিঠাবিধ বনাবলৈ একেবাৰে সহজ আৰু খাবলৈও খুবেই ধুনীয়া হয়। আশা কৰোঁ ৰেচিপিটো ভাল পাব। তেনেহ'লে বেছি দেৰি নকৰি আহকচোন আজিৰ ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়োঁ। প্ৰথমে এটা ডাঙৰ বাটিত চাহ খোৱা কাপৰ জোখেৰে আধা কাপতকৈ অকণমান বেছিকৈ গুড়ি চেনি লৈছোঁ আৰু তাতে এতিয়া দিছোঁ একেটা কাপৰ জোখেৰে 2 কাপ পিঠাগুড়ি। ইয়াত মই কেঁচা পিঠাগুড়ি লৈছোঁ, আপোনালোকে ৰ'দত শুকুৱাই লোৱা পিঠাগুড়িও ল'ব পাৰে আৰু যিকোনো ভাত খোৱা চাউলৰ পিঠাগুড়ি ব্যৱহাৰ কৰিব পাৰে। ডাঙৰ চামুচেৰে 3 চামুচ পাউডাৰ গাখীৰ দিছোঁ। পাউডাৰ গাখীৰ দিয়াটো অপশ্যনেল হয়, নিদিয়াকৈও আপোনালোকে পিঠাবিধ বনাব পাৰে, কিন্তু পাউডাৰ গাখীৰ অকণমান দি দিলে টেষ্টটো ভাল লাগে। সামান্য পৰিমাণৰ নিমখ যোগ কৰি দিলোঁ আৰু এতিয়া গোটেইখিনি ভালদৰে এবাৰ মিহলাই লৈছোঁ। ডাঙৰ চামুচেৰে এচামুচ ঘিউ যোগ কৰি দিলোঁ। অকণমান ঘিউ দি দিলে ভাপত দিয়া পিঠাবোৰৰ গোন্ধটো ভাল লাগে, লগতে পিঠাবিধ কোমলো হয়। এতিয়া ঘিউখিনিও পিঠাগুড়িখিনিৰ লগত খুব ভালদৰে সানি ল'ব। এতিয়া অলপ অলপকৈ পানী নাইবা গাখীৰ দি আমি এটা ডো প্ৰস্তুত কৰি ল'ম। মই যিহেতু কেঁচা পিঠাগুড়ি লৈছোঁ, গতিকে বহুত বেছি পানী নালাগে। মোৰ অকণমান পানী দিয়া বেছিয়ে হৈ গ'ল, সেইবাবে মই ইয়াতে আৰু 3 চামুচমান পিঠাগুড়ি যোগ কৰি লৈছোঁ। মন কৰিব, আমি বহুত বেছি কোমলকৈ মঠিব নালাগে। অকণমান গোটেই পিঠাগুড়িখিনি যাতে বান্ধ খাই পৰে সিমানখিনিলৈকে পানী নাইবা গাখীৰ যোগ কৰি এনেদৰে লাডু এটা নিচিনা কৰি ল'ব। কিমানটো জোখত ৰাখিছোঁ দেখুৱাইছোঁ, দেখি চাগে ধৰিব পাৰিছেই, বৰ বেছি কোমল কৰা নাই। এনেদৰে ভালকৈ মঠি ল'ব। এতিয়া আমি এই পিঠাগুড়ি মিশ্ৰণখিনি চালি ল'ব লাগিব। এনেদৰে এখন ঘন চালনীৰ সহায়ত মই সৰু সৰুকৈ লাড়ু কৰি এইদৰে চালি লৈছোঁ। যদি পিঠাগুড়িখিনি বেছি কোমলকৈ মুঠে তেতিয়াহ'লে এনেদৰে কিন্তু চালিব নোৱাৰিব। এয়া দেখিছে ধুনীয়াকৈ চালি দিছোঁ আৰু তললৈ গুড়িখিনি পৰি গৈছে। তেতিয়াহে পিঠাৰ টেক্সচাৰটো ভাল হ'ব, আৰু যদি কোমল হৈ থকা যেন পায় তেতিয়া মিশ্ৰণটোত অকণমান পিঠাগুড়ি যোগ কৰি টান কৰি ল'ব। এনেদৰে মই গোটেইখিনি চালি ল'লোঁ আৰু এয়া দেখিছে মিশ্ৰণখিনি এবাৰ দেখুৱাইছোঁ। এনেধৰণৰ অকণমান জেকা জেকা ধৰণৰ হৈ থাকে আৰু এতিয়া এইখিনি বৰ বেছি জোৰেৰে হেঁচি নিদিব। লগে লগে এটা টিফিন বাতিলে মিশ্ৰণখিনি ঢালি ল'ব। মই এনেধৰণৰ এটা কেক টিন লৈছোঁ। যিকোনো আপোনালোকে টিফিনৰ বাতি ল'ব পাৰে বা কেক যিহত বনায় তেনেদৰে সেই বাতিটো ল'লেও হ'ব। এতিয়া মই কেক টিনটোত এনেদৰে চাৰিওফালে অকণমান ঘিউ সানি লৈছোঁ, তেতিয়া পিছত পিঠাটো উলিয়াবলৈ সহজ হ'ব। পিঠাগুড়ি মিশ্ৰণখিনি এতিয়া অলপ অলপকৈ বাতিটোলৈ দি লৈছোঁ আৰু মন কৰিব বহুত বেছি হেঁচি নিদিব, একেবাৰে আলসুৱাকৈ এই কামখিনি কৰিব। এনেদৰে স্প্ৰেড কৰিব আৰু গোটেই মিশ্ৰণখিনি দিয়াৰ পিছত এনেদৰে অলপ ওপৰে ওপৰে হেঁচি দিব যাতে গোটেইখিনি সমান হয়। পিঠাটো ভাপত দিবৰ কাৰণে ইয়াত মই এটা প্ৰেছাৰ কুকাৰত ষ্টেণ্ড এডাল পাতি লৈছোঁ আৰু অলপমান পানী দি থৈছোঁ। পানী বহুত বেছিকৈও দিব নালাগে, টিফিনৰ বাতিটোৰ তলটো যাতে অকণমান টাচ হৈ থাকে সিমানখিনিলৈকে দিলেই হ'ব। আৰু মন কৈছে মই 2ডাল ষ্টেণ্ড দি থৈছোঁ, কাৰণ মোৰ ষ্টেণ্ডডাল বৰ বেছি ওখ নহয়, সেইবাবে 2ডাল এনেকৈ দি লৈছোঁ, তেতিয়া অলপ ওখ হ'ব। এতিয়া পানীখিনি ভালদৰে উতলিবলৈ দিব আৰু ভালকৈ উতলাৰ পিছত গেছৰ ফ্লেমটো অলপ কমাই লৈ সাৱধানে টিফিনৰ বাতিটো বহুৱাই দিব। লগে লগে ঢাকনিখন লগাই দিব আৰু গেছৰ ফ্লেমটো মিডিয়ামত ৰাখিব। একেবাৰে ল' কৰিও থ'ব নালাগে আৰু একেবাৰে হাই কৰিও নথ'ব, মিডিয়ামত ৰাখি পিঠাটো সিজিবলৈ দিব। ঢাকনিখনত এইদৰে কাপোৰ এখন বান্ধি দিলে ভাপৰ পানীখিনি পিঠাটোৰ ভিতৰত পৰি নাযায়। এতিয়া মিডিয়াম জুইতে 15-20 মিনিটমানৰ কাৰণে সিজিবলৈ দিয়ক। এয়া মই 20 মিনিটৰ পিছত দেখুৱাইছোঁ। দেখিছে, দেখিলেই ধৰিব পাৰি ধুনীয়াকৈ সিজিলে, তথাপিও চেক কৰি দেখুৱাই দিছোঁ। এনেদৰে মাজত চুৰি নাইবা শলা এডাল সোমোৱাই চাব, যদি কেঁচা মিশ্ৰণ লাগি নাহে তেতিয়া গম পাব যে পিঠাটো ভালদৰে সিজিলে, আৰু এইদৰে অকণমান চুইও চাব পাৰে। এতিয়া গেছৰ ফ্লেমটো অফ কৰি দিছোঁ আৰু বাতিটো বাহিৰলৈ উলিয়াই থ'ম। সম্পূৰ্ণৰূপে ঠাণ্ডা হ'বলৈ দিব, তাৰপিছতহে বাতিৰ পৰা উলিয়াই ল'ব। পিঠাটো ভালদৰে ঠাণ্ডা হ'ল, দেখিছে ছাইডটো এৰি দিছে। এতিয়া মই বাতিটোৰ পৰা প্লেট এখনলৈ উলিয়াই লৈছোঁ। একেবাৰে সহজতে ওলাই আহে যিহেতু আমি ঘিউ সানি দিছোঁ তলত, আৰু বাতিটোতো অলপো লাগি ধৰা নাই।
এতিয়া এনেদৰে সৰু সৰুকৈ পিচ কৰি গাখীৰ নাইবা চাহৰ লগত পৰিৱেশন কৰিব পাৰে। খাবলৈ খুবেই ভাল লাগে আৰু লগতে দেখিবলৈও একেবাৰে মিঠাইৰ দৰে হয়। এই ভাপত দিয়া পিঠাবিধ বনায়ে লগে লগে খাইহে ভাল লাগে। যদি আপোনালোকে থ'ব বিচাৰে ফ্ৰিজত থ'ব, এদিন বা দুদিনৰ কাৰণে ভাল হৈ থাকিব, তাতকৈ আৰু বেছি দিন ভাল হৈ নাথাকিব। আশা কৰিছোঁ ৰেচিপিটো চাই ভাল পালে। যদি এই পদ্ধতিৰে এবিধ পিঠাৰ জুতি লোৱা নাই, এবাৰ নিশ্চয় লৈ চাব আৰু কেনে পালে কমেণ্ট কৰি জনাব। ভিডিঅ'টো চাই ভাল লাগিলে যদি লাইক কৰিব, লগতে শ্বেয়াৰ কৰি দিব। যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব। তেতিয়া আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপুনি পাই থাকিব। আকৌ লগ পাম নতুন ৰেচিপিৰ সৈতে। ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ।